অসমত ভয়ংকর এসিড আক্রমণের ঘটনা। যুবতীর শরীরত এসিড ঢালিলে যুবকে। বাচ্ছু কর নামের যুবকজনে এসিডেরে আক্রমণ করিলে যুবতীক। আইসিউত চিকিৎসাধীন ভুক্তভোগী যুবতীগী। ঢেকিয়াজুলিত সংঘটিত হয়েছে এই ভয়ঙ্কর ঘটনা। শুনক প্রত্যক্ষদর্শীর মন্তব্য। পৌনে তিনটামান বজাত ছোৱালীজনী গোটর কাম করে, গোটর CRP হয়। তেওঁলোকৰ সেই বাগানত, চাপৈ বাগানত কিবা মিটিং আছিলে। মিটিংলে আহি থাকোঁতে পিছফালৰ পৰা এই বাচুকৰ বুলি নামৰ ল'ৰাটো খেদা মাৰি আহিছে বাইক লৈ। ছোৱালীজনীকে সেই বাগানৰ ফাঁকা জেগা, বাগান এৰিয়া পাই পেলাই ৰখিবলৈ দিছে। তাই দেখিছে, তাৰপিছত কৈছে কি হ'ল, বোলে নাই ৰচোন ৰ, তোৰ লগত কথা আছে, বোলে তোৰ লগত মোৰ কোনো কথা নাই, বোলে নাই নাই ৰ, ৰখিব লাগিব, কথা আছে তোৰ লগত। তাৰপিছত ছোৱালীজনী দেখিলে ৰখা নাই, ছোৱালীজনী গৈ আছে স্কুটি লৈ পেলাই, পিছফালৰ পৰা সি ৰখাৰ কাৰণে জুলুম কৰি আছে। বাগানত কাম কৰা মাইকী মানুহবিলাক আছিলে, বাগানৰ মজদুৰ, সিহঁতে ছোৱালীজনীক চিনি পায়, সেইটো এৰিয়াৰেই হয় তাই। চিনি পাই পেলাই সেই বাইদেউৰ লগত কোন কাজিয়া লাগি আছে, কোন কাজিয়া লাগি আছে। সিহঁতে বাগানৰ পৰা ওলাই অহাৰ আগত সি দেখিলে যে মানুহখিনি জমা হৈ যাব। সেই সময়তে বেগৰ ভিতৰত বটলটো ৰাখিছিলে এচিডৰ, এচিডৰ বটলটো লৈ পেলাই খেদা মাৰি গৈ পেলাই গালে দলিয়াই দিছে, মাৰি দিছে। মাৰি দি পেলাই গোট খাই ঐ কোন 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 বুলি কওঁতে সি মটৰচাইকেল লৈ পলাই। তাৰপিছত আমি ঘৰত আছিলোঁ, আমি গম পাওঁ, ফোন কৰিছে, আমি আহিছোঁ, মানে একদম গোটেই বাওঁ, আৰু ল'ৰাটোৰ নাম বাচুকৰ। ভিতৰুৱা বস্তুটো আমি নাজানো, কিন্তু কিবা ক্লেছ আছিল চাগে, সেইকাৰণে, কাৰণ সি জুলুম কৰি আছে। হস্পিটেলাইজ হৈ আছে হেৰি তেজপুৰত সুখজা নার্সিং হোম। নিজ কর্মর পৰা ঘৰলৈ গৈ আছিল যুবতীগৰাকী। তেনেতেই বাইকেৰে আহি পাছফালৰ পৰা হঠাৎ এচিডেৰে আক্রমণ করে বাচ্ছু কৰ নামৰ যুবকজনে। পুৱাৰ ভাগত ঢেকিয়াজুলি আৰক্ষী চকীত আত্মসমর্পণ করে বাচ্ছু কৰে। বর্তমান যুবতীগৰাকী তেজপুৰৰ চখুদা নার্সিং হোমত চিকিৎসাধীন। ধৃত বাচ্ছু আৰু ভুক্তভোগী যুবতীগৰাকী দুয়োৰে ঘৰ ঢেকিয়াজুলিৰ নিকটৱৰ্তী ৰাক্ষসমাৰীত। এই ভয়ংকৰ এচিড আক্ৰমণৰ পাছত অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ হুলস্থুলৰ। শুনক ভুক্তভোগী যুবতীগৰাকীৰ ভাতৃৰ মন্তব্য। তিনিটামান বজাত বিয়লি তাই মানে ডিউটি জীৱিকা চকী কৰেতো, গোটৰ কামৰ কাৰণে কিবা মিটিং আছে বুলি ওলাই গৈছিল বাগানফালে। তো যাওঁতে মানে পিছফালৰ পৰা আহিছে ল'ৰাজনে, বাচুকৰ নাম ল'ৰাজনে, আৰু ৰখিব দিছে মানে। তো বাইদেউ কৈছে মই ৰখিম কিয়, মই নৰখোঁ, মোৰ কাম দেৰি হৈ আছে, মই গৈ আছোঁ বুলি ক'লে। ঠিক অলপ ৰখচোন, মানে কথা এটা আছে ক'লে। এনেকৈ ৰখোঁতে মানে সি ছটিয়াইছে মানে এচিড। সেই বাইদেউ কি কৰিছে, পলাইছে, দৌৰাই খেদি খেদি ছটিয়াইছে বোলে। স্কুটিখনটো পৰি গ'ল, ছাৰ কৰিব পৰা নাই, মানে তাত বেলেগ মানুহো নাই তেনেকুৱা। পিছত বোলে সেইফালে কিছুমান মানুহে খৰি ই কৰি আছিলে, আপোনাৰ খৰি উঠাই আছিলে বাগানত। তো তাৰপৰা মানুহকেইজনে হাল্লা কৰাৰ পিছত সি পলাইছে মানে, তাৰপৰা মানুহ চিনাকি গাঁৱৰে মানুহ হয়। এতিয়া চাৰেণ্ডাৰ কৰিলে নে ধৰিছে সেইটো মানে এতিয়াতো থানাত আছে, মানে চাৰেণ্ডাৰ কৰিছে নে ধৰিছে সেইটো মানে ভালকৈ মই ক'ব নোৱাৰোঁ, যিহেতু থানাতে আছে, দেখিলে থানাতে আছে, থানাত আছে। তেনেকৈ মই কি ক'ম, যাতে এই ঘটনাটো চাওক, এনেকুৱা অসমতো তেনেকুৱা হোৱা নাই কেতিয়াও, প্ৰথমবাৰ এনেকুৱা হৈছে। গতিকে মানে কালপ্ৰীতে এনেকৈ ভাল এটা পাব লাগে আৰু, শাস্তি পাব লাগে। মই ভাবিছোঁ মানে অসম চৰকাৰক অনুৰোধ জনাইছোঁ যে ভাল শাস্তি এটা হ'ব লাগে, যাতে মানে অনাগত দিনত বেলেগৰ লগত যাতে এনেকুৱা ঘটনা নঘটক। তেজপুৰৰ পৰা পংকজ শইকীয়া, অসম লাইভ 24।